বিশুদ্ধ খোৱা পানীৰ নামত কহপুৰবাসীয়ে খাইছে বৰবি। আৰ্চেনিকযুক্ত পানী সেৱনৰ ফলত বিভিন্ন ৰোগত আক্ৰান্ত কমিৰিবাসী। সজাগতা সভাৰে ৰাইজক সজাগ কৰাৰ চেষ্টা তেজপুৰ বিশ্ববিদ্যালয়ৰ। প্ৰথমেই চাওক এই দৃশ্য, কেনেকৈ গহপুৰৰ গমিৰিবাসীয়ে সংগ্ৰহ কৰে খোৱা পানী। নৈৰ পলসুৱা বালিত সৰু সৰু পুখুৰী খান্দি নিজৰ খোৱা পানী সংগ্ৰহ কৰিছে এইসকল মহিলাই। বালি খান্দি নিজৰি উঠা পানী বাল্টিৰে ভৰাই পটুৱাত, আৰু সেই পানী ব্যৱহাৰ কৰে খোৱা বোৱাকে ধৰি সকলো কামতে। কিন্তু বিশুদ্ধ খোৱা পানীৰ নামত এয়া আচলতে বৰবি, কাৰণ গমিৰি অঞ্চলত আৰ্চেনিকযুক্ত পানী এতিয়া বৰবিহলৈ পৰিণত হৈছে বুলি ইতিমধ্যেই প্ৰমাণিত হৈছে। এই আৰ্চেনিকযুক্ত পানী সেৱন কৰাৰ ফলতেই সমগ্ৰ অঞ্চলটোত বিয়পি পৰিছে অচিন ৰোগ, বিভিন্ন ধৰণৰ কৰ্কট ৰোগ। সেয়েহে তেজপুৰ বিশ্ববিদ্যালয়ৰ ৰসায়ন বিভাগৰ তৰফৰ পৰা গহপুৰৰ গমিৰিত অনুষ্ঠিত কৰা হ'ল এক সজাগতা সভা, য'ত ৰসায়ন বিভাগৰ অধ্যাপক ৰবীন দত্ত, গৱেষক ছাত্ৰ ঋতুপৰ্ণ শইকীয়া উপস্থিত থাকি গাঁওবাসীক আৰ্চেনিক মুক্ত পানী কেনেদৰে লাভ কৰি সুস্বাস্থ্যৰ গৰাকী হ'ব পাৰি তাৰ বিষয়ে অৱগত কৰে। যিকোনো টিচুৰ তেজকে ধৰি যিকোনো বেমাৰ হ'ব পাৰে, আৰু তাৰে ভিতৰত হোৱাবোৰ আমি নেদেখোঁ, কিন্তু ছালত হোৱা বেমাৰবিলাক আমি দেখোঁ। ছালত বগা পৰি যায়, কেতিয়াবা কিছুমান ক'লাও পৰে, আৰু তাত ডাঠ টেমুনা হৈ যায়, ছালৰ কেঞ্চাৰ হয়, আৰু শৰীৰৰ যিকোনো টিচুতেই কেঞ্চাৰ হ'ব পাৰে। ইয়াৰ কাৰণে ইয়াত আমি তিনিটা কেমিকেলছ দিব লাগিব। প্ৰথম আমি খোৱা চোদাটো, যিটো আমি ঘৰুৱা কামত ব্যৱহাৰ কৰি থাকোঁ। তাৰপিছতে আমি দিব লাগিব পটাছিয়াম পাৰমাংগনেটৰ এটা দ্ৰৱ। তাৰপিছত আমি দিব লাগিব ফেৰিক ক্লোৰাইড, আইৰণৰ যিটো দ্ৰৱ। এই তিনিটা কেমিকেল আমি যদি ব্যৱহাৰ কৰোঁ, তেতিয়াহ'লে সহজতে আমি আমাৰ পদ্ধতিটোৰ সহায়ত, আৰ্চেনিক নিলগন সহায়ত, আমি আৰ্চেনিকটো সহজতে পানীৰ পৰা আমি গুচাব পাৰোঁ। তেজপুৰ বিশ্ববিদ্যালয়ৰ ৰসায়ন বিভাগৰ এই প্ৰচেষ্টা সঁচাকৈয়ে প্ৰশংসনীয়। কিন্তু এই অঞ্চলত বিশুদ্ধ খোৱা পানী যোগানৰ কিবা ব্যৱস্থা চৰকাৰে ল'বনে, নে এনেদৰেই পানীৰ নামত বৰবিহ খাবলৈ এৰি দিব বৃহত্তৰ অঞ্চলবাসীক? গহপুৰৰ পৰা নৱজিৎ শইকীয়া, নিউজ লাইভ।